আজি গধূলি এতিয়া ওলাইছোঁ মাৰ ঘৰলৈ বুলি, কাৰণ তাত আজি 31 ডিচেম্বৰ পৰিয়ালৰ সকলোৱে মিলি এটা পিকনিক খাওঁ বুলি লৈছে, আৰু চবেই আহি পাই গ'ল। পাই পেলাই আৰু অকণমান ফূৰ্তি ফাৰ্তা হ'ল। এয়া আমাৰ ঘৰৰ ওচৰৰ মাহীহঁতে এনেকৈ অকণমান অকণমান নাচিছে, আৰু তাকে অকণমান চাই মেলি আহিলোঁ আৰু ভিডিঅ' কৰি থ'লোঁ। আৰু আপোনালোকৰ তাত কেনেকুৱা পাৰ্টি হৈছে জনাবচোন। আৰু আমি ভাত চাত খাই মেলি অকণমান জুইও শেকাই ল'লোঁ, কাৰণ ঠাণ্ডা যিমান পৰিছিলে জুই কুৰাৰ ওচৰত থাকি ভাল লাগিছিলে। আৰু এনেকৈ জুই ফুৱাই ফুৱাই আমি বহুত দেৰিলৈকে তাতে বহিলোঁ। অকণ চবেই ভাতো খাই ল'লে, মামাহঁতে ভাত খাই ল'লে, তাৰপিছত এয়া অকণমান ফূৰ্তি হ'ল। বা আৰু ভতিজা দাদাহঁতে এনেকৈ মিলি পেলাই অকণমান, আৰু নতুন বছৰ ফূৰ্তি যদি কৰা নাযায় তেতিয়া আৰু কি, যদি নানাচোঁ আৰু সেইটো আৰু ফূৰ্তি কেতিয়াও নহয়, হয়নে? আপোনালোকৰ 31 ডিচেম্বৰটো কেনেকৈ পাৰ হ'ল জনাবচোন দেই, মেছেজ কৰিব বা কমেণ্ট কৰিব। আৰু সকলোলৈকে মোৰ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা থাকিলে।